নমস্কাৰ প্ৰাথমিক তথ্য ইউটিউব চেনেলত সকলোকে স্বাগতম আজি আমি ইউটিউব ভিডিঅ'ত আপাৰ প্ৰাইমেৰী ছ'চিয়েল ষ্টাডিজৰ ইকনমিক্সৰ পৰা মুদ্ৰা আৰু বেংকৰ বিষয়ে কেইটামান বস্তু আলোচনা কৰিম আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মুদ্ৰা মুদ্ৰাৰ ক্ষেত্ৰত মুদ্ৰাৰ বৈশিষ্ট্যবোৰ কি মুদ্ৰা বুলিলে আমি টকা পইচাৰ বিষয়ে জানো তো মুদ্ৰা কেইটামান বৈশিষ্ট্য আছে মুদ্ৰা বৈশিষ্টবোৰৰ ভিতৰত যেনে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা আছে মানে আমি মুদ্ৰা আমি সকলো ঠাইতে গৈ এইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ যেনে এশ টকাৰ এটা নোট আমি ব্যৱহাৰ কৰিবৰ কাৰণে পূৰা ভাৰততে আমি নোট এশ টকা নোট আমি য'তে যাম কোনো এটা বস্তু কিনাৰ কাৰণে আমি সেইটো বস্তু আমি কিনিব পাৰিম মানে এশ টকা মানে মুদ্ৰা সাধাৰণ গ্ৰহণযোগ্যতা আছে সমগুণ বিশিষ্টতা আছে মুদ্ৰা এটা কি হয় তাৰ সমগুণ বিশিষ্ট থাকে ঠিক আছে এক টকা যেনেকুৱা গুণ থাকে দুই টকা তেনেকুৱা গুণ এইটো ঠিক আছে আৰু কি থাকে মুদ্ৰাৰ বি বিভাজ্যতাও থাকে তো এই তিনিটা হ'ল মুদ্ৰাৰ বৈশিষ্ট এতিয়া আমি মুদ্ৰা আমাৰ দেশত বা প্ৰত্যেকটো দেশৰ কাৰণে এটা কাৰেঞ্চি মানে মুদ্ৰা আছে সেই মুদ্ৰাটোক কোৱা হ'ব প্ৰকৃত মুদ্ৰা ঠিক আছে প্ৰকৃত মুদ্ৰা বুলিলে দেশ এখনৰ প্ৰচলিত মুদ্ৰাকে বুজোৱা হয় ঠিক আছে এতিয়া বিহিত মুদ্ৰা বুলিলে কি বুজোৱা হ'ব বিহিত মুদ্ৰা বুলিলে যিবোৰ মুদ্ৰাৰ গ্ৰহণযোগ্যতা আইনসমতভাৱে দিয়া আছে সেইবোৰক কোৱা হ'ব বিহিত মুদ্ৰা বুলি কোৱা হ'ব এতিয়া আমি আহি যাওঁ বেংকৰ বিষয় কেন্দ্ৰীয় বেংক এতিয়া কেন্দ্ৰীয় বেংক যে আছে আমাৰ কেন্দ্ৰীয় বেংকৰ কাৰ্যবোৰ কি কি আছে কেন্দ্ৰীয় বেংকে কি কৰে কাগজী মুদ্ৰা প্ৰচলন কৰে ঋণ নিয়ন্ত্ৰণ কৰে আৰু এইখন হ'ল চৰকাৰৰ বেংক বুলি কোৱা হয় কেন্দ্ৰীয় বেংকৰ লগে লগে আমাৰ আহে বাণিজ্যিক বেংক বাণিজ্যিক বেংকে যি কামবোৰ কৰে সেইবোৰ হ'ল বাণিজ্যিক বেংকৰ প্ৰথম কাম হ'ল সঞ্চয় গ্ৰহণ কৰা ঋণ প্ৰদান কৰা আৰু আমানত মুদ্ৰাৰ সৃষ্টি কৰা বাণিজ্যিক বেংকবোৰে যি ঋণগত মুদ্ৰা সৃষ্টি কৰে ঋণগত মুদ্ৰা সৃষ্টি কৰাৰ এটা মূল ভেটি আছে সেই মূল ভেটিটো কি সেই মূল ভেটিটো হ'ল যে বাণিজ্যিক বেংকৰ কি কৰে তেওঁলোকে জনসাধাৰণে জমা ৰখা প্ৰাথমিক বা নিষ্ক্ৰিয় যি আমানতবোৰ আছে সেইবোৰ কি কৰে বাণিজ্যিক বেংকৰ ঋণগত মুদ্ৰা সৃষ্টি কৰাৰ মূল ভেটি হয় ঠিক আছে ইয়াৰ পিছতে আহে যে আই চি আই চি আই মানে আই চি আই চি আই নামৰ বিত্তীয় অনুষ্ঠানটো স্থাপন হৈছিল আই চি আই চি আই নামৰ বিত্তীয় অনুষ্ঠানটো স্থাপন হৈছিল ঊনৈছশ পঁচপন্ন চনত নেক্সট ইউনিট ট্ৰাষ্ট অৱ ইণ্ডিয়া স্থাপন হোৱাৰ চনটো ঊনৈছশ ছয়ষষ্ঠি চন বাণিজ্যিক বেংকসমূহে ঠিক আছে যিবোৰ বাণিজ্যিক বেংক আছে বেংকসমূহে হস্যকালীন আৰু মধ্যকালীন ঋণ প্ৰদান কৰে এইটো মই থাকিব শস্যকালীন আৰু মধ্যকালীন ঋণ বাণিজ্যিক বেংকে প্ৰদান কৰে নেক্সট আছে যে এটা কথা যে বেয়া মুদ্ৰাই বজাৰত প্ৰচলিত ভাল মুদ্ৰাক বহিষ্কাৰ কৰে বুলি কোৱা অৰ্থনীতিবিদজন হ'ল কোনজন অৰ্থনীতিবিদে কৈছিল যে বেয়া মুদ্ৰাই বজাৰত প্ৰচলিত ভাল মুদ্ৰাক বহিষ্কাৰ কৰে উত্তৰটো হ'ল গ্ৰেছাম ঠিক আছে মুদ্ৰা আৰু বেংকৰ আলোচনাৰ পিছত আমি কেইটামান তথ্য আমি প্ৰাকৃতিক সম্পদ আৰু মানৱ সম্পদ যিবোৰ আছে সেইবোৰৰ পৰা আমি কেইটামান বস্তু চাই লৈ আহক প্ৰাকৃতিক সম্পদৰাজিৰ প্ৰধান উৎস তিনিবিধ ঠিক আছে প্ৰাকৃতিক যি সম্পদৰাজি আছে তাৰ প্ৰধান উৎস তিনিবিধ কি কি সেইবোৰ ভূপৃষ্ঠ ভূগৰ্ভ আৰু জলজ সম্পদ নেক্সট ভাৰতবৰ্ষৰ মাটিকালি বিশ্বৰ মুঠ মাটিকালিৰ কিমান হয় ভাৰতবৰ্ষৰ মাটিকালি বিশ্বৰ মুঠ মাটিকালিৰ মাত্ৰত টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট হয় ঠিক আছে নেক্সট আহি যাওঁ আমি ভাৰতবৰ্ষৰ মুঠ ৰপ্তানি সাগৰেদি সৰবৰাহ হয় মানে আমাৰ ভাৰতবৰ্ষৰ মুঠ যিবোৰ ৰপ্তানি হৈ আছে সাগৰেদি সৰবৰাহ কিমান হৈ আছে নাইণ্টি ফাইভ পাৰ্চেণ্টেই সাগৰেদি হয় নেক্সট নতুন খনিজ সম্পদ নীতি যিটো আছিলে সেইটো কিমান চনত 1993 নাইনটি আছে সনত নতুন খনিজ সম্পদ নীতি নাইন্টিন নাইনটি থ্রি সনের যদ্দেশ্যব আসে এই উদ্দেশ্যব কি কি আসে নতুন খনিজ সম্পদ উদ্দেশ্য উদ্দেশ্যব আসে বেসরকারি বিনিয়োগের প্রবাহক উদগনি দিয়া তেরবিধ খনিজ সম্পদকে খণ্ডৰ বাবে মুক্ত কৰি দিয়া খনিজ সম্পদর সম্ভাবনাসমূহর অনুসন্ধান কাৰ্যত উদগনি দিয়া ইয়াৰ পিছত উত্তৰ পূৰ্বাঞ্চলৰ মুঠ মাটিকালিৰ পৰিমাণ গোটেই ভাৰতৰ মুঠ মাটিকালিৰ কিমান হয় উত্তৰ পূৰ্বাঞ্চলৰ যি মুঠ মাটিকালি আছে সেইটো গোটেই ভাৰতৰ সাত দশমিক সাত শতাংশ মানে ছেভেন পইণ্ট ছেভেন পাৰ্চেণ্টহে মুঠ মাটিকালি নেক্সট অসমৰ মুঠ ভৌগোলিক অঞ্চলৰ চৰকাৰৰ চেনিভুক্ত বনাঞ্চলৰ অংশ হ'ল অসমৰ মুঠ ভৌগলিক অঞ্চলৰ যি চৰকাৰৰ শ্ৰেণীভুক্ত বনাঞ্চল আছে টুৱেণ্টি চেভেন পইণ্ট ফ'ৰ পাৰ্চেণ্ট মানে সাতাইছ দশমিক চাৰি শতাংশ নেক্সট জনসংখ্যা বৃদ্ধিৰ মূল কাৰণটো কি জন্মৰ হাৰ আৰু মৃত্যুৰ হাৰৰ মাজত যি পাৰ্থক্য আছে সেইটোৱেই জনসংখ্যা বৃদ্ধিৰ মূল কাৰণ ভাৰতবৰ্ষত জাতীয় জনসংখ্যা নীতি ঘোষণা হয় ঊনৈছশ ছিয়াত্তৰ চনত জন্মৰ হাৰ কেনেকৈ ওলাব লাগে জন্মৰ হাৰ উলিওৱা যিটো সূত্ৰটো আছে সেইটো হ'ব জন্মৰ সংখ্যা বাই মূৰ জনসংখ্যা ইন্টু ওৱান থাউজেণ্ড ঠিক আছে মানে মোৰ জনসংখ্যাৰে জন্মৰ সংখ্যাক আমাক হৰণ কৰিব লাগিব আৰু তাৰ লগত এক হাজাৰ পূৰণ কৰিব লাগিব মৃত্যুৰ হাৰৰ ক্ষেত্ৰতো তেনেকুৱা আমাৰ মোৰ জনসংখ্যাৰে মৃত্যুৰ সংখ্যা আমাক হৰণ কৰিব লাগিব আৰু লগতে এক হাজাৰে পূৰণ কৰিলে আমাৰ কি হ'ব মৃত্যুৰ হাৰ ওলাই আহিব নেক্সট ভাৰত চৰকাৰে কোঠাৰী আয়োগৰ পৰামৰ্শৱলীৰ ওপৰত ভিত্তি কৰি ৰাষ্ট্ৰীয় শিক্ষানীতি ঘোষণা কৰে ঊনৈছশ আঠষষ্ঠি চনত ঠিক আছে ইয়াৰ পিছত আমি এটা সূত্ৰত আহি যাওঁ আশ্ৰিত অনুপাতৰ হাৰ কেনেকৈ উলিয়াব লাগে ঠিক আছে ইয়াতে গৈছে আশ্ৰিতৰ সংখ্যা বাই অৰ্থনৈতিকভাৱে সক্ৰিয় জনসংখ্যা ইন টু হাণ্ড্ৰেড ঠিক আছে ইয়াৰ পিছত আমি আহি যাওঁ পৰিকল্পনা আয়োগৰ বিষয়ে আমি অকণমান জানিলো ভাৰতবৰ্ষৰ পৰিকল্পনা আয়োগ গঠন কৰা বৰ্ষটো ঊনৈছশ পঞ্চাছত পৰিয়াল পৰিকল্পনা আঁচনি ৰূপায়ণ হৈছিল প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাত পৰিয়াল পৰিকল্পনা যি আঁচনি ৰূপায়ণ হৈছিল সেইটো প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাত হৈছিল আত্ম নিৰ্ভৰশীলতা অৰ্জনটো কি আত্মনিৰ্ভৰশীলতা অৰ্জনটো তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাত অন্তৰ্ভুক্ত আছিল ঠিক আছে মানে আত্মনিৰ্ভৰশীলতা অৰ্জনৰ যিটো আছিল সেইটো কিমান কোনটো পৰ পৰিকল্পনাত আছিল সেইখন আছিল তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা কামৰ বাবে খাদ্য পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনা নেক্সট পৰিকল্পনা আয়োগৰ প্ৰধান অধ্যক্ষ কোন আছিল জৱাহৰলাল নেহেৰু উদ্ধত বাজেট কি উদ্ধৃত বাজেট হ'ল যে চৰকাৰী আয় আৰু চৰকাৰী ব্যয়তকৈ বেছি হ'লে এইটো কি হ'ব উদ্ধৃত বাজেট বুলি ক'ব ঠিক আছে চৰকাৰী যিমান আয় চৰকাৰী ব্যয়তকৈ বেছি হ'ব তেতিয়া কি হ'ব এইটো উদ্ধৃত বাজেট হ'ব নেক্সট আছে ভাৰতীয় ৰিজাৰ্ভ বেংক ৰাষ্ট্ৰীয়কৰণ কিমান চনত হৈছিল ঊনৈছশ ঊনপঞ্চাছ চনত নেক্সট আছে এছিয়ান উন্নয়ন বেংক এ ডি বি মুখ্য কাৰ্যালয় ক'ত আছে সেইটো আছে মণিলাট ঠিক আছে নেক্সট দ্য ফ্ৰেমৱৰ্ক ইন ইণ্ডিয়ান ইকনমিক্সৰ লিখক কোন দ্য ফ্ৰেমৱৰ্ক ইন ইণ্ডিয়ান ইকনমিক্সৰ লিখক হ'ল শিকছ মুখাৰ্জী আৰু ঘো তিনিজন আছে ইয়াতে শিখ শিকছ মুখাৰ্জী আৰু ঘোষ এন ই চিত অন্তৰ্ভুক্ত মুঠ ৰাজ্যকেইটা আছে এন ই চিত অন্তৰ্ভুক্ত আছে আঠখন ৰাজ্য উত্তৰ পূব পৰিষদ এন ই চি ঠিক আছে তাৰ মুখ্য কাৰ্যালয় ক'ত আছে শ্বিলঙত আছে নেক্সট এন ই ডি এফ চি ফুল ফৰ্ম কি হ'ব এন ই ডি এফ চি ফুল ফৰ্ম হ'ব নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন ঠিক আছে নেক্সট জাতীয় আয় বাই মোৰ জনসংখ্যা মানে মোৰ জনসংখ্যাৰে আমি যদি জাতীয় আয়ক যদি আমি হৰণ কৰোঁ তেতিয়াহ'লে কি ওলাব পি চি আই মানে পাৰ কেপিটেল ইনকাম ওলাই আহিব ঠিক আছে নেক্সট জাতীয় আয় নির্ণয়ের ভিত্তি হল দ্রব্য আর খেবার উৎপাদন আহক আমি কেটামান ফুল ফর্ম জানি লো এনএনপি এনএনপির ফুল ফর্ম হল এন নেট এন ন্যাশনাল পি প্রডাক্ট মানে এনএনপির ফুল ফর্ম নেট নেশনাল প্রডাক্ট জিএনপির ফুল ফর্ম গ্রস নেশনাল প্রডাক্ট এন ডি পির ফুল ফৰ্ম নেট ড'মেষ্টিক প্ৰডাক্ট আৰু জি ডি পিৰ ফুল ফৰ্ম গ্ৰছ ডমেষ্টিক প্ৰডাক্ট এতিয়া পি চি আই যে অকণমান সময় আমি আগতে পাইছিলোঁ পাৰ কেপিটেল ইনকাম তাৰ সূত্ৰটো আমি পাইছোঁৱেই আকৌ এবাৰ ইয়াতে আলোচনা কৰোঁ যে মোৰ জনসংখ্যা যি আছে সেইটো মোৰ জাতি আয়েৰে হৰণ কৰিলে ওলাই যাব ঠিক আছে এতিয়া জি ডি পি আপুনি যেতিয়া ওলাব জি ডি পি কেনেকৈ ওলাব জি ডি পি উলিওৱাৰ সূত্রটা হল সি প্লাস আই প্লাস জি ইন্টু এক্স মাইনাস এম ঠিক আছে সি প্লাস আই প্লাস জি প্লাস এক্স মাইনাস এম যেটা আছে এই সি স্টেঞ্জ কি কৰিছে মানে সি বুজাইছে যে ব্যক্তিগত ভোগ কিমান কনজামশন হয়েছে আই বুজাইছে মুড বিনিয়োগ ইনভেস্টমেন্ট কি জি গ্রস মানে সরকারি ব্যয় কিমান কি এক্স যিটো আছে এই এক্স বুজাইছে ৰপ্তানি আৰু এম বুজাইছে আমদানি তাৰমানে মুঠ যিমান ব্যক্তিগত ভোগ হৈছে প্লাছ মুঠ বিনিয়োগ কিমান হৈছে আৰু চৰকাৰী বেজ যিমান হৈছে সিমান যোগ কৰাৰ পিছতে আকৌ ৰপ্তানিৰ পৰা আমদানি মাইনাছ কৰাৰ পিছত যিমান ওলাব সেইটো কি হ'ব জি ডি পি হ'ব এন এন পি কি এন এন পি হ'ল জি এন পি মাইনাছ ক্ষয় ক্ষতি পৰিমাণ ঠিক আছে নেক্সট আমি সেইয ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় আয় সমিতি কিমান চনত গঠন কৰা হৈছিল ঊনৈছশ ঊনপঞ্চাছ চনত নেক্সট ভাৰতবৰ্ষত জাতীয় আয় গণনা কৰা সংগঠনটো হ'ল ভাৰতবৰ্ষত জাতীয় আয় গণনা কৰা সংগঠনটোৰ নাম হ'ল চি এছ অ' কেন্দ্ৰীয় পৰিসংখ্যা সংগঠন নেক্সট আমি ভাৰতবৰ্ষত জাতীয় আয় গণনা কৰা প্ৰথম অৰ্থনীতিবিদজন হ'ল ভাৰতবৰ্ষত জাতীয় আয় গণনা কৰা প্ৰথমজন অৰ্থনীতিবিদজনৰ নাম হ'ল ভি কে আৰ ভি ৰাও ঠিক আছে ত' এইটো ভিডিঅ'ত ইমানখিনি নেক্সট আমি ভিডিঅ'ত আলোচনা কৰিম জিঅ'গ্ৰাফীৰ বিষয়ে কেইটামান দৰকাৰী তথ্য ঠিক আছে ভিডিঅ'টো চোৱাৰ কাৰণে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ